আমাৰ প্ৰভু তথা উদ্ধাৰকৰ্তা যীশুখ্ৰীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুলীয় নামত দনিগতি শুনতালৈ বিশেষ অভিনন্দন। আজি 30 ডিচেম্বৰ দিন শনিবাৰ 2023। আজি যি বিষয় আমি পাঠ কৰিম, যি বিষয় শিকিম, এয়া হ'ল বৰদিনৰ প্ৰাধান্য। আহক আমি চাওঁ পবিত্ৰ আস্ত্ৰৰ বিষয় কি কয়। আমি পাঠ কৰিম লোকেলিকা 2:31-32 পদ। আহক আমি পাঠ কৰোঁ। যি পৰিত্ৰাণ আপুনি সকলো লোকৰ সাক্ষাতে প্ৰস্তুত কৰিলে, তেওঁ অনাহিউদীসকলৰ আগত সত্য প্ৰকাশ কৰাৰ এক পোহৰ হ'ব, আৰু তেওঁৱে আপোনাৰ পৰ্যায় ইজৰাইলৰ লোকৰ গৌৰৱ হ'ব। বৰদিনৰ প্ৰাধান্য কি? বৰদিন হৈছে আমাৰ মুক্তিদাতা দেখা ঋতু, যিজনক শিশু অৱস্থাত জন্ম হৈছিল। আজি যীশুখ্ৰীষ্টক পাহৰি ঋতুৰ উৎসৱ হেৰাই যোৱা বহুত আছে। খোৱা বোৱা ইমানেই মনোনিৱেশ কৰে আৰু আনন্দময় হোৱা, কিন্তু আপুনি এই সকলোবোৰ উৎসৱৰ বাহিৰেও খ্ৰীষ্টক মনোযোগেৰে চোৱা উচিত আৰু তেওঁৰ আগত সকলো শ্ৰদ্ধাৰে প্ৰণাম কৰা উচিত। এই পৃথিৱীত তেওঁৰ জন্মৰ প্ৰকৃত উদ্দেশ্য আপোনাৰ জীৱনত পূৰ্ণ হওক। আপুনি খ্ৰীষ্টমাছৰ বতৰত আশীৰ্বাদৰ উত্তৰাধিকাৰী হ'ব পাৰিব যদি আপুনি ধ্যান কৰে তেওঁ পৃথিৱীলৈ নামি আহিল আৰু যিহুৱাৰ দিনত তোমালোকৰ বাবে যি ৰখা হৈছে সেই বিষয়ে। এই দিনবোৰত যেতিয়া আমি প্ৰভুৰ এই জগতলৈ প্ৰথম আগমন উদযাপন কৰোঁ, তেতিয়া তেওঁ দ্বিতীয় আগমনৰ বাবে সাজু হোৱাটো আমাৰ কৰ্তব্যৰ দায়িত্ব থাকে। আৰু তেওঁ সৰু হৈ মৰিয়মৰ পুত্ৰ হিচাপে আহিছিল, কিন্তু তেওঁৰ দ্বিতীয় আগমনত তেওঁ ৰজাসকল ৰজাৰ প্ৰভুসকলৰ প্ৰভু হিচাপে আহিব। তেওঁৰ জন্মৰ অষ্টম দিনা মৰিয়ম আৰু যোচেফে তেওঁক প্ৰভুৰ লগত উপস্থাপন কৰিবলৈ জিৰচালেমলৈ লৈ আহিছিল। দৰিদ্ৰ অৱস্থাতো তেওঁলোকে বলি দিবলৈ কপৌ এযোৰ আনিছিল। যেতিয়া যীশুক প্ৰভুৰ মন্দিৰলৈ অনা হৈছিল, তেতিয়া মাত্ৰ দুজন বৃদ্ধ ব্যক্তিয়ে তেওঁক খ্ৰীষ্ট বুলি চিনিব পাৰিছিল। তেওঁলোকৰ এজন আছিল চিমিয়ন, এজন ন্যায়পৰায়ণ আৰু ভক্তিময় মানুহ, ইজৰাইল সন্তানৰ বাবে অপেক্ষা কৰিছিল, আৰু আনজন আছিল আন্না, এগৰাকী ভাবাবাদী। কেৱল এই দুইজনে প্ৰকাশ পাইছিল যে তেওঁ খ্ৰীষ্ট যীশু। চিমিয়নক যীশুক কেনেকৈ চিনিব পালে? কাৰণ পবিত্ৰ আত্মা তেওঁৰ ওপৰত আছিল আৰু পবিত্ৰ আত্মাই তেওঁক প্ৰকাশ কৰিছিল যে তেওঁ প্ৰভু খ্ৰীষ্টৰ দেখাৰ আগতে মৃত্যু দেখা নাপাব আৰু তেওঁক আত্মাৰ দ্বাৰা পৰিচালিত হৈছিল ঠিক সেই সময়তে মন্দিৰত থাকিবলৈ। যীহুৱাৰ জনাই কেৱল ইজৰাইলীসকলৰ বাবে নহয় মুক্তি আনিলে, কিন্তু সমগ্ৰ জগতলৈ। সেইবাবে চিয়নে তেওঁক পৰিত্ৰাণ বুলি নামাকৰণ কৰিলে চিমিয়নে। যীশুৰ নামটোৰ অৰ্থ হৈছে মুক্তি। তেওঁ এটি পুত্ৰ প্ৰসৱ কৰিব, তুমি তেওঁৰ নাম যীশু থবা, কাৰণ তেওঁ নিজৰ লোকক তেওঁলোকৰ পাপসমূহৰ পৰা মুক্ত কৰিব। মঠি 1:21। খ্ৰীষ্টক আপোনাৰ কোলাত লোৱাটো সঁচাকৈ এক বিশেষ সুবিধা আৰু আশীৰ্বাদ। চিমিয়নে প্ৰভু যীশুক লৈ গ'ল, যিজনে হাতত সমগ্ৰ বিশ্বব্ৰহ্মাণ্ড আছে। তেওঁ নিজৰ কোলাত লৈ গ'ল, যি প্ৰভুৱে কৈছিল, আকাশ মোৰ সিংহাসনৰ, পৃথিৱী মোৰ ভৰি তলোৱা, যীশুৱে 66:1। ঈশ্বৰ সন্তানসকল, তোমালোকৰ কোলাত থকাটো কি এক ডাঙৰ সৌভাগ্য। প্ৰভু যীশুৱে যিয়ে সূৰ্যৰ চন্দ্ৰ আৰু তাৰকা ৰাজ্য কোটি কোটি তৰা সৃষ্টি কৰিছে। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এয়া হ'ল যীশুৱে 25:9 পদাহক আমি পাঠ কৰোঁ। সেইদিনা এইদৰে কোৱা বচোৱা, এৱে আমাৰ ঈশ্বৰ, আমি এওঁলৈ অপেক্ষা কৰি আছোঁ আৰু এ আমাক পৰিত্ৰাণ দিব। এওঁৱে যি হোৱা আমি এওঁলৈ অপেক্ষা কৰি আহিছোঁ, আমি তেওঁৰ পৰিণেশ পৰিত্ৰাণত উল্লাসিত হৈ আনন্দ কৰিম। আজি পবিত্ৰ বাক্য পোহাৰ যোগেদি প্ৰভু যীশুৱে পৰোতা সন্তা সকলো প্ৰতিষ্ঠা ৰক্ষীমাক্ষীৰ পৰা আজি পালে সদায় পতা কাললৈকে সকলো কথা ধন্যবাদ। আমাৰ